হাই এভৰিওৱান, কি খবৰ? আজি বহুত গৰম দিছে, সেইকাৰণে মই অকণমান আমৰ সুঠিৰে টেঙাৰ জোল বনাব ওলাইছোঁ মাছৰ সৈতে। এই মাছখিনি ভাজি লৈছোঁ, বেছি এটা খৰকৈ নাভাজোঁ। মাছ ভজা হৈ গ'ল, এতিয়া তেলত ফুৰণ দিছোঁ। তাৰপিছত আপোনাৰ এয়া শুকান জলকীয়া দিলোঁ দুটা, আৰু আপোনাৰ এতিয়া শুকান জলকীয়া তেলত দি এতিয়া লৰাই দিম অকণমান। তাৰপিছত হালধি দিলোঁ, হালধিৰ পিছত অকণমান লৰাই দিলোঁ। লৰাই দি আপোনাৰ এয়া টেঙাখিনি হাতেৰে মঠি লৈছোঁ, অকণমান ভালদৰে মঠি লওঁ। মঠি লৈ ধুনীয়াকৈ তিৰি ভিজি গৈছে বস্তুটি, ধুনীয়াকৈ পিটিকি পিটিকি সানি মানে কৰি লওঁ। তাৰপিছত এইখিনি দি দিলোঁ জোলত, অকণমান লাহে লাহে লৰাই দি উতলাওঁ। উতলাইলে তাৰপিছত অকণমান লৰাই থাকি এনেকৈ লৰাই লৈ তাৰপিছত অকণমান পিছত এই গৰম পানী ঢালি দিলোঁ। গৰম পানীখিনি দি লৰাই তাৰপিছত হ'ব নমোৱাৰ আগতে মাছ দি দিম। নিমখ দিলোঁ অকণমান সোৱাদ অনুসৰি, তাৰপিছত অকণমান লৰাই দিওঁ। লৰাই দি অকণমান দেৰিকৈ মাছখিনি পেলাই দিম, মানে জোলত দিম। তাৰপিছত নমাই এতিয়া আৰু এটা ৰেচিপি বনাবৰ কাৰণে মই কেৰাহীত তেল দিলোঁ। ৰেচিপি মানে বিশেষ একো নহয়, ভেন্দি ফ্ৰাই। এতিয়া তেলত পিঁয়াজ দিম আৰু পিঁয়াজখিনি ভাজি ল'ম অকণমান। ভেন্দিখিনি দি দিলোঁ, তাৰপিছত লৰালোঁ অকণমান, অকণমান লৰাই আৰু আপোনাৰ লৰাই এতিয়া অকণমান ভেন্দিটো লৰাই লওঁ। তাৰপিছত নিমখ হালধি দি লৰাই দিলোঁ। তাৰপিছত ঢাকনিখন লগাই দিওঁ। এই মাছত জোলত চৰি মাছ জোলত মাছ দিলোঁ। মাছ দিয়াৰ পিছত অকণমান উতলোঁ। উতলাই এয়া মাছ হৈ গ'ল। এতিয়া লৈ লৈছোঁ খাবৰ কাৰণে, ডাইনিঙত ৰেডি কৰিম। এয়া লৈ লৈছোঁ। এতিয়া ভাত পানী খাই উঠিলোঁ। তাৰপিছত এৱাঁ বেলি বস্তু আনিছিলে অকণমান বজাৰ, তাকে দেখুৱাব লৈছোঁ আপোনালোকক। এয়া চাহি পনীৰ, তাৰ আগত পাস্তা আছিলে, তাৰপৰা এয়া বন, এয়া এইটো চচ, টমেটো পিউৰি, তাৰপিছত এয়া কুৰকুৰি বিস্কুট, তাৰপিছত এয়া চুগাৰ ফ্ৰী বিস্কিট, তাৰপিছত আপোনাৰ পটাপট দেখুৱাই দিছোঁ এইটো চিজ, আপোনালোকৰ ব্লকটোত ল দীঘল এইটো পাস্তা, এইটো এটা চাহি পনীৰৰ পেকেট, তাৰপিছত এয়াও পাস্তা, তাৰপিছত এইটো চচ, চচ মানে এই আপোনাৰ এয়া কেক, তাৰপৰা এইখিনিও আপোনাৰ কেক, ইমানখিনি কেক আনিছে। এইখিনি আছিলে আজিৰ বজাৰ। আৰু আপোনালোকে ভাল পালে ছাবস্ক্রাইব আৰু লাইক কৰিব বুলি আশা কৰিলোঁ। আৰু এতিয়া এয়া গধূলিৰ আপোনাৰ এই কফি দিছোঁ ছোৱালীজনী খাবৰ কাৰণে, তাই কফিখিনি খাই কিতাপৰ ওচৰত যাব। তাৰপিছত এয়া তাইক দিলোঁ
কফি, তাৰপৰা এয়া ল'ৰাটোক আম দিলোঁ কাটি। সি আকৌ আম খাই ভাল পায়, ভাল পায় মানে খুবেই ভাল পায় সি আম খায়। সেইকাৰণে তাক আজি গধূলি আম দিলোঁ খাবৰ কাৰণে।